নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। পুনৰ আহিছে 1671টাকৈ নতুন পদ। কেন্দ্ৰীয় চৰকাৰৰ ইণ্টেলিজেন্স ব্যুৰোৰ ফালৰ পৰা এই পদকেইটা মুকলি কৰি দিছে আৰু আমাৰ অসমতো আছে ভেকেঞ্চি, অৰ্থাৎ আপোনালোকে অসমতে পৰীক্ষা দি অসমতে এই বিভাগটোত চাকৰি ল'ব পাৰিব, তাকো কেন্দ্ৰীয় চৰকাৰৰ। আৰু ইয়াতে শিক্ষাগত অৰ্হতা বিচাৰিছে মাথো HSLC পাছ। তো ভিডিঅ'টোত আমি গোটেইখিনি তথ্য আলোচনা কৰিম, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। সৰ্বভাৰতীয় ভেকেঞ্চি হিচাপে ইয়াতে 1671টা পদ মুকলি কৰি দিছে আৰু এই পদবিলাকৰ ভিতৰত আছে ছিকিউৰিটি এছিষ্টেণ্ট তথা এক্সিকিউটিভৰ 1521টা আৰু মাল্টিটাস্কিং ষ্টাফ অৰ্থাৎ MTS-ৰ 150টা পদ। দুয়োটা কেটেগৰীৰ পদৰ বাবে শিক্ষাগত অৰ্হতা ইয়াতে বিচাৰিছে ক্লাছ 10th মেট্ৰিক এক্সাম পাছড ইন এনি ৰিকগনাইজ বৰ্ড ইন ইণ্ডিয়া, আৰু লগতে যিটো জোনৰ বাবে আপোনালোকে এপ্লাই কৰে সেই জোনটোৰ আপোনাক ডমিচিল লাগিব, আৰু যিটো জোনৰ বাবে এপ্লাই কৰে সেই জোনটোৰ লোকেল লেংগুৱেজটো আপুনি জানিব লাগিব। ইয়াতে প্ৰথমতে চাওক বয়সৰ সময়সীমাটো, এইটো ইম্পৰ্টেণ্ট। 25 নৱেম্বৰ 2022ৰ ভিতৰত আপোনাৰ বয়স মিনিমাম 18 হ'ব লাগিব আৰু এই তাৰিখটোৰ আগতে আপোনাৰ বয়স 25ৰ ওপৰত হ'ব নোৱাৰিব। বিশেষকৈ MTS পোষ্টৰ বাবে 18 বছৰৰ পৰা 25 বছৰলৈকে সময়সীমা, আৰু যিটো ছিকিউৰিটি এছিষ্টেণ্ট তথা এক্সিকিউটিভ আছে এই পোষ্টৰ বাবে 18ৰ পৰা 27লৈকে ৰাখিছে। 25লৈকে তথা 27লৈকে এইটো হৈছে আনৰিজাৰ্ভ কেটেগৰীৰ। OBC হ'লে আপোনালোকে MTS পদটোত 28লৈকে আৰু যিটো ইয়াতে ছিকিউৰিটি এছিষ্টেণ্ট আছে সেইটোত 30লৈকে এপ্লাই কৰিব পাৰিব। SC ST-য়ে 5 বছৰ এজ ৰিলেক্সেশ্যন পায়, অৰ্থাৎ 28ৰ লগত 2 বছৰ যোগ কৰি 30 বছৰলৈকে MTS-ৰ কাৰণে এপ্লাই কৰিব পাৰিব SC ST-সকলে, আৰু 32 বছৰলৈকে এই ছিকিউৰিটি এছিষ্টেণ্ট তথা এক্সিকিউটিভ পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব। তো এইটো হৈছে অফিচিয়েল ফুল এডভাৰ্টাইজমেণ্ট। যদি এইটো বিচাৰে আপোনালোকে আমাৰ ৱেবছাইট ভিজিট কৰিব, ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ। তো ইয়াতে প্ৰথমতে চাওক আগৰতলা, আহমেদাবাদ, আইজল, অমৃতসৰ, বেংগালুৰু, ভূপাল, ভুৱনেশ্বৰ, চণ্ডীগড়, চেন্নাই, দেহৰাদুন, দেলহি IB হেডকোৱাৰ্টাৰ্ছ, ডিব্ৰুগড়, তো ডিব্ৰুগড়তো আছে। তাৰপাছত আছে ইয়াতে গুৱাহাটী। আমাৰ এই দুটা ঠাইত চাওক, ডিব্ৰুগড়ত মুঠ 8টা পোষ্ট আছে আৰু গুৱাহাটীত 41 যোগ ইয়াতে 3টা 44টা। তো এনেকৈ আমাৰ অসমত প্ৰায় 50টাৰ ওপৰত পোষ্ট আছে। ডিব্ৰুগড়ত ছিকিউৰিটি এছিষ্টেণ্ট তথা এক্সিকিউটিভৰ পোষ্ট ইয়াতে 6টা আছে আৰু MTS-ৰ পোষ্ট আছে 2টা। গুৱাহাটীত ছিকিউৰিটি এছিষ্টেণ্ট এক্সিকিউটিভৰ ইয়াতে 41টা আছে আৰু MTS-ৰ 3টা পোষ্ট আছে। আৰু লোকেল লেংগুৱেজ বুলি কওঁতে এইকেইটাৰ যিকোনো এটা, যেনে আছামিজ, বড়ো, বেংগলী, মিচিং, ডিমাচা, ৰাভা, তিৱা, কুকি, হামাৰ, ইয়াতে পেটি, নেপালী, গাৰো, এনেকৈ বিভিন্ন ভাষা দিছে। এইবিলাক ভাষাৰ ভিতৰত যিকোনো এটা জানিব লাগিব আপোনালোকে। তো এনেকৈ মুঠ পদ হৈছেগৈ 1521টা ছিকিউৰিটি এছিষ্টেণ্ট তথা এক্সিকিউটিভৰ আৰু MTS-ৰ 150টা পোষ্ট। তো নেক্সট পইণ্টটো হৈছে দৰমহাৰ নিৰিখ। দৰমহাৰ নিৰিখ ছিকিউৰিটি এছিষ্টেণ্ট তথা এক্সিকিউটিভৰ বাবে 21,700ৰ পৰা 69,100লৈকে, যিটো লেভেল 3 হয়, আৰু MTS তথা ইয়াতে এইটো পোষ্টৰ বাবে লেভেল 1ত 18,000ৰ পৰা 56,900। ইয়াতে ছিলেকশ্যন প্ৰচেছৰ ক্ষেত্ৰত প্ৰথমতে এটা অনলাইন এক্সাম হ'ব, 100 নম্বৰ, 1 ঘণ্টা সময় থাকিব। ইয়াতে এই 5টা ছাবজেক্ট থাকিব আৰু ইয়াতে নিগেটিভ মাৰ্কিঙো থাকিব। এইটো কোৱালিফাই কৰিলে আপোনালোকে এটা Tier-2 এক্সাম দিব লাগিব। এইটোত ইয়াতে অফলাইন এক্সাম হ'ব, এটা পেছেজ ট্ৰেঞ্চলেট কৰিব লাগিব আপোনালোকে 500 ৱৰ্ডৰ, লোকেল লেংগুৱেজলৈকে ট্ৰেঞ্চফাৰ কৰিব লাগিব, অথবা ইয়াতে আপোনাৰ ভাষাৰ পৰা ইংৰাজী ভাষালৈকে যিটো সুবিধা হয় আপোনালোকৰ সেইমতে কৰিব পাৰিব। ইয়াতে 40 নম্বৰ থাকিব, 1 ঘণ্টা সময় দিয়া হ'ব, আৰু ইয়াতে Tier-2 হ'ব ছিকিউৰিটি এছিষ্টেণ্ট তথা এক্সিকিউটিভৰ বাবে স্পকেন এবিলিটি, যিটো ইয়াতে ইণ্টাৰভিউ অৰ্থাৎ পাৰ্চনেল ইণ্টাৰভিউ লোৱা হ'ব, 10 নম্বৰ থাকিব ইয়াতে। আৰু Tier-3 এটা আছে যিটো ডাইৰেক্ট পাৰ্চনেলিটি টেষ্ট হয়, তো এইটোত 50 নম্বৰ থাকিব। এনেকৈ প্ৰায় 3টা স্তৰত এই ছিলেকশ্যন প্ৰক্ৰিয়াটো সম্পন্ন কৰিব। তো পদকেইটাৰ কাৰণে অনলাইন আবেদন আৰম্ভ হ'ব 5 নৱেম্বৰ 2022ৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট হৈছে 25 নৱেম্বৰ 2022। তো এক্সামৰ বিষয়ে এতিয়ালৈকে এডভাৰ্টাইজমেণ্টত উল্লেখ কৰা নাই। তো এইখিনিয়ে আছিলে এডভাৰ্টাইজমেণ্টটোৰ বিষয়ে জানিবলগীয়া। আৰু আগন্তুক অসমৰ তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন পৰীক্ষাৰ বাবে যদি GK PDF eBook বিচাৰে তেনেহ'লে আপোনালোকে আমাৰ ৱেবছাইট assam-gk-pdf.com ভিজিট কৰিব। 35,000 প্ৰশ্ন উত্তৰ ইংৰাজী মাধ্যমৰ যিখন PDF কিতাপ সেইখন মাত্ৰ 350 টকাতেই লাভ কৰিব। আৰু যদি অসমীয়া মাধ্যমৰ বিচাৰে তাৰো লিংক আপোনালোকে ইয়াতে পাই যাব। প্ৰায় 30,000 সম্পূৰ্ণ অসমীয়া GK তথা অন্যান্য টপিকৰ প্ৰশ্ন উত্তৰ PDF কিতাপ মাত্ৰ 349 টকাতে পাব। ডেছক্ৰিপশ্যনত দুয়োখনৰ লিংক দি দিছোঁ, আপোনালোকে যদি বিচাৰে এইকেইখন অনলাইন পে'মেণ্ট কৰি ডাউনলোড কৰি লৈ ল'ব পাৰে। ধন্যবাদ।